আগতকে ভাল পাইছে আৰু এই মাত্ৰ খবৰ পাইছো মোৰ বেক টু বেক ফোনজ আহি আছে। এই বস্তুটো মই সিরিয়াসলি মই জুনে শেয়ার কৰিছে মই নেজানো। আপোনালোকৰ ঘৰত মা দেউতা নাই নেকি? লাষ্ট টাইমো একেটা বস্তুৱে দেউতাৰ লগত হৈছিলে। আপোনালোকে আসলে নিপন গোস্বামীক জুনে শেয়ার কৰিছে মৰম কৰে নে বেয়া পায়? কিবা ক্ষেত্ৰত বেয়া পালেও তেওঁৰ বয়সটোতো এটলিষ্ট ৰেস্পেক্ট কৰক। মানুহজনে ইমান বেছি অসমীয়া ইণ্ডাষ্ট্ৰিৰ কাৰণে কৰিছে, আমাৰ অসমৰ কাৰণে। এনেকুৱা এটা বেয়া ভুল নিউজ এটা আপোনালোকে কেনেকৈ শ্বেয়াৰ কৰিব পাৰে? লাষ্ট টাইম সহ্য কৰিলোঁ, কিন্তু প্ৰত্যেকবাৰে আপোনালোকৰ কেনেকুৱা লাগিব? চ' এইটো একদম ফেক নিউজ হয়। দেউতা ধুনীয়াকৈ আছে, এই মাত্ৰ মই লগে লগে দৌৰি ওপৰত আহিলোঁ, চাই পেলাই ধুনীয়াকৈ খোৱা খাই আছে দেউতা। মই ডক্টৰে এতিয়া ট্ৰিটমেণ্ট আৰম্ভ কৰিছে, দৰৱ দিছে, ৰেচপণ্ড কৰিছে, আৰু দেউতাৰ সাংঘাতিক ছিৰিয়াছ কিবা এটা হোৱা নাই মানে। কিন্তু যিহেতু বয়সটো মই যোৱাকালিও কৈছোঁ, যিহেতু এতিয়া বয়সটোৰ কাৰণে তেওঁ ডায়েবেটিছ আছে, অকণমান হাৰ্ট প্ৰব্লেম আছে। চ' গতিকে কি হৈছে, দৰৱবোৰ দিয়াৰ আগতে ঘপককৈ ডেকা মানুহ এজনক দিয়াৰ নিচিনাকৈতো দি দিব নোৱাৰে দৰৱবোৰ। গতিকে 5-6 জন ডিপাৰ্টমেণ্টৰ ডক্টৰে কথা পাতি পেলাই, আৰু নেম কেয়াৰত যিহেতু হিতেশ দা আছেই, ভাল বেষ্ট ডক্টৰ্ছখিনিয়ে প্ৰভাইড কৰি সকলোৱে ভালকৈ ট্ৰিটমেণ্ট আৰম্ভ কৰিছে। গতিকে প্লিজ প্ৰে কৰক যাতে সোনকালে দেউতা আহে। আৰু মইতো ইনফেক্ট আপোনালোকক মই আজি প্ৰমিছ কৰিছোঁ, দেউতাক প্ৰবেবলি কালি পৰহি মানে চাগে ICU-ৰ পৰা ডিছচাৰ্জে দিব। যে এবাৰ ৰুমত পোৱাৰ লগে লগে দেউতাই নিজেই তাৰমানে আপোনালোকৰ কাষত মই এটা ভিডিঅ' মই সকলোকে মানে শ্বেয়াৰ কৰি দিম।